মোর কবিতার শিরোনাম বকুল বকুল। আজিও ভাব হয় এই থৈ আহিলো কৰবাত আপোনাৰ বকুল, মৰিয়নী মাটিত ফুলা প্ৰথম ফুলপাহ, বকুল বকুল দেহৰ ভুগুল, সেই চাৱনি যি পাহৰণিৰ দ্ৰুত জোকাৰণিটো স্থিৰ ধ্ৰুৱ, তাৰ জিলিকনিক মই আজিও স্বৰ্ণকাৰৰ কষতিত থৈ চাওঁ। কল্পনাৰ পাখি পিন্ধি কৰো অৰ্থ অনৰ্থৰ বিনিৰ্মাণ, কি সেয়া প্ৰশ্ন নে প্ৰশ্নাতীত নে জুৰীয়া শালিকী ৰূপত অসময়ত অহা শুভ সংবাদ, চিনি কোঠাতে হাত পাতি লওঁতে যাক শিক্ষকৰ কাণমলাই লিলিয়ানক বুজাই দিয়া ইহ বাস্তৱ। তথাপিও আজিও ভাল লাগে ভাবিলে গালত পৰা তুলটোৰ বাবেই অসীমে কিয় ভাল পালে গোটেই মানুহজনী। এৰি থৈ আহিলো বুলি যদি ভাব হয় কেতিয়াবা আপোনাৰ বকুল, একেখিনি ঠাইলৈকে আকৌ যাব পাৰি। পুৰণি ৰূপকৰ দলঙৰে নামি যদিও চুব নোৱাৰি বুৱতী নদীৰ একেখিনি পানী, নৈ পৰীয়া গছৰ কুঁহিপাতত থৈ আহিব পাৰি হৃদয়ৰ কঁপনি, বতাহে যাক নচুৱাই ভাল পায়। এতিয়াও সপোনতে দেখানে লিলিয়ান ডাঠ ফ্ৰেমৰ চশমাৰ ফাকেৰে অহা সেই প্ৰশ্নবান, তোমাৰ বাৰীত ফুলা প্ৰথম ফুলপাহৰ নাম কি? বকুল।